ফাইনালি 2024 বৰ্ষৰ নতুন ভোটাৰ তালিকা আহি গৈছে। সমষ্টি কিন্তু পৰিৱৰ্তন হৈছে, সমষ্টি চেঞ্জ কৰিছে আৰু তাৰ কিন্তু নতুন এখন তালিকা আহি গৈছে। আপোনাৰ নাম আছে নে আপুনি এতিয়াই চেক কৰক, যদি আপোনাৰ নাম আছে তেনে ক্ষেত্ৰত কিন্তু আপুনি এইবাৰ ভোট দিব পাৰিব। তাৰ লিষ্টখন কেনেকৈ আপুনি ডাউনলোড কৰিব আপোনাৰ মোবাইল ফোনৰ জৰিয়তে আপুনি চাই লওক। ইয়াৰ বাবে প্ৰথমত আপুনি গুগল ব্ৰাউজাৰটো অপেন কৰিব। যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি আপুনি গুগল ব্ৰাউজাৰটো অপেন কৰিব, জাষ্ট টাইপ কৰি দিব লাগিব। মই যেনেকৈ টাইপ কৰিম আপুনি চেম প্ৰচেছ টাইপ কৰি দিয়ক। CEO আসাম, CEO আসাম এখিনি লিখি সার্চ করলে চিফ ইলেকটোরাল অফিসার আসাম লিখা আহিব। জাস্ট আপুনি ইয়াতে এটা ক্লিক কৰি দিব লাগিব। ক্লিক কৰি দিয়ার লগেলগে আপোনাৰ সন্মুখত কিন্তু এনেকৈ চাওক ডাশবোর্ড খোল খাই যাব। ইয়াতে আপুনি সার্চ, ইয়াতে যিটো লিখা আছে চাওক PDF ইলেকটোরাল রোল, যিটো PDF ইলেকটোরাল রোল লিখা পাব, জাস্ট ইয়াতে আপুনি এটা ক্লিক কৰিব। ক্লিক কৰি দিয়ার লগেলগে চাওক ইয়াতে লিখা আছে PDF ইলেকটোরাল রোলস ফর দ্য ইয়ার 2024। এনেকৈ পাই যাব, আপুনি ইয়াতে জাস্ট এটা ক্লিক কৰি দিব লাগিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ মুখত চাওক এনেকৈ কিন্তু নেক্সট পেজটো খোল খাই যাব। আৰু এইটো কিন্তু একেবাৰে নতুন পদ্ধতিত কিন্তু আহি গৈছে, নতুন পদ্ধতিত এনেকৈ কিন্তু ডাউনলোড কৰি ল'ব লাগিব। আপুনি চাই লওক, ইয়াতে চাওক ইলেক্টৰেল ৰোল, ইয়াতে ষ্টেটটো চিলেক্ট থাকিব। ইয়াৰ পৰা নিজৰ নিজৰ ডিষ্ট্ৰিক্টখন পাই যাব। ইয়াতে সকলো ডিষ্ট্ৰিক্ট আছে, আপুনি ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি দিব লাগিব। তাৰপিছত এছেম্বলি কনষ্টিটুৱেঞ্চি, যিটো আপোনাৰ এছেম্বলি ভাগ বতৰা হৈছে আপুনি কিন্তু চাব পাৰিব। আপোনাৰ কোনটো সমষ্টি হৈছে আপুনি চাই ল'ব, সেই হিচাপত সমষ্টি চিলেক্ট কৰি দিব লাগিব। ইয়াৰ পৰা আপোনাৰ সমষ্টি চিলেক্ট কৰি দিব। এইখিনি চিলেক্ট কৰাৰ পিছত এতিয়া স্ক্ৰল ডাউন কৰিব। এই তলত আহিলে ইয়াতে চাওক পাৰ ডিটেইলছ ইয়াতে আহি গৈছে, ড্ৰাফ্ট ৰোল 2024 ইয়াতে কিন্তু আহি গৈছে। ইয়াতে আপুনি চাই ল'ব, ইয়াতে আপোনাৰ কোনটো আপোনাৰ ভোট কেন্দ্ৰ, সেই স্কুলখনৰ নাম ইয়াতে আহি যাব। ভোট কেন্দ্ৰৰ নাম আপোনাৰ সেইটো চাই ল'ব। এতিয়া ভোট কেন্দ্ৰৰ নাম চোৱাৰ পিছত আপুনি ইয়াতে ডাউনলোড আইকন আছে, এতিয়া চাওক ইয়াতে তলত আহিলে চাপোজ আপোনাৰ ইয়াতে ভোট কেন্দ্ৰৰ নাম শ্ব' কৰা নাই, এতিয়া তলত চাব 1, 2 এনেকৈ আছে। ইয়াতে নেক্সট পাব, নেক্সটত ক্লিক কৰিব, ইয়াতে 2 নম্বৰ আহি গৈছে চাওক, এনেকৈ আপুনি চিলেক্ট কৰিব। আকৌ ক্লিক কৰিব, 3 নম্বৰ আহিব, এনেকৈ আহি যাব। ইয়াৰ পৰা আপোনাৰ যি আপুনি য'ত ভোট দিয়ে সেই ভোট কেন্দ্ৰটো আপুনি চিলেক্ট কৰিব। চ' এতিয়া আপুনি ডাউনলোড কৰাৰ বাবে ইয়াতে চাওক চাপোজ আপোনাৰ ভোট কেন্দ্ৰৰ নাম বিচাৰি উলিয়াইছে। এতিয়া ওচৰত ইয়াতে যিটো ডাউনলোড লিখা আছে বটম, যিটো ডাউনলোড লিখা আহিব, জাষ্ট ইয়াতে আপুনি এটা ক্লিক কৰিব। ক্লিক কৰি দিয়াৰ লগে লগে কিন্তু আপোনাৰ ডাউনলোড হ'ব। চাওক ইয়াতে প্লিজ এণ্টাৰ ভেলিড কেপচা, আপুনি কেপচাটো ফিল কৰিব লাগিব। চ' কেপচাটো ফিল কৰাৰ বাবে আপুনি ওপৰত আহিব, ইয়াতে চাওক চিলেক্ট লেংগুৱেজ, ইয়াৰ পৰা আপুনি ASM থাকিব, তাৰপিছত ইয়াতে কেপচা আছে চাওক, ইয়াতে আপুনি কেপচাটো বহুৱাই দিব। চাওক মই কেপচাটো বহুৱাই দিলোঁ, এতিয়া মই ডাউনলোড অপশ্যনত ক্লিক কৰিম। চাওক ডাউনলোডত যেতিয়া ক্লিক কৰি দিলোঁ, ইয়াতে চাওক ৰিলোড হৈ আছে, ইয়াতে কিন্তু ডাউনলোড হৈ যাব। চাওক এনেকৈ কিন্তু আপুনি লক্ষ্য কৰিব পাৰিছে, ইয়াতে ঘূৰি আছে, চাওক ইয়াতে ঘূৰি আছে আৰু এইটো কিন্তু ডাউনলোড হৈ আছে। চ' এনেকৈ আপুনি ডাউনলোড কৰিব, আৰু ডাউনলোড কৰাৰ বাবে আপুনি এনেকৈ প্ৰচেছ আপুনি ফ্ল' কৰক, নিশ্চয় আপুনি ডাউনলোড কৰি ল'ব পাৰিব। আৰু ইয়াৰ যি আপোনাৰ 2024 বৰ্ষৰ বাবে যিসকলে ভোটাৰ নতুনকৈ নাম অন্তৰ্ভুক্ত কৰিব বিচাৰিছে, আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে। আপোনালোকে জানুৱাৰী মাহৰ 4 তাৰিখলৈকে কিন্তু আবেদন কৰিব পাৰিব। আপোনালোকে আবেদন কৰক, আৰু কেনেকৈ আবেদন কৰিব লাগে নিশ্চয় আপোনালোকক নেক্সট ভিডিঅ'ত জনাই দিম। সেই চেনেলটো যদি ছাবস্ক্রাইব কৰে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখক, ফেচবুক পেজটো যদি ফ'লো কৰে ফেচবুক পেজটো ফ'লো কৰি ৰাখক, আৰু ভিডিঅ'টো এটা শ্বেয়াৰ কৰি আনকো দেখাৰ সুযোগ কৰি দিয়ক। চ' ডাউনলোড হৈ গৈছে, এতিয়া আপুনি ফাইল মেনেজাৰত গুচি যাব। মই দেখুৱাই আছোঁ আপোনাক, চাওক ইয়াতে কিন্তু সুন্দৰকৈ লক্ষ্য কৰিব পাৰিছে ভোটাৰ তালিকা 2024 S03 অসম এনেকৈ আহি গৈছে। ইয়াতে কিন্তু আপুনি সকলো ডিটেইলছ কিন্তু পাই যাব, আৰু ইয়াত কিন্তু ফটো নাহিব, আৰু ইয়াতে কিন্তু আপোনাৰ যি ফটো কিন্তু নাহিব। আৰু ফটো যদি আপুনি ফটোৰ সৈতে যদি আপুনি ডাউনলোড কৰিব বিচাৰিছে, তেনে ক্ষেত্ৰত আপুনি কি কৰিব লাগিব, আপোনাৰ যি DC অফিচ আছে আৰু তাতে আপুনি এখন এপ্লিকেশ্যন দিব লাগিব, তাৰ পৰা কিন্তু আপোনাক ফটো দি দিব, অন্যথা আপুনি CSC কেন্দ্ৰত আপুনি যাব পাৰে। চ' এতিয়া এইখন হ'ল ড্ৰাফ্ট, কিন্তু ফাইনেল লিষ্ট নহয়, আৰু ফাইনেল লিষ্ট কিন্তু আহি যাব। আৰু যিহেতু নতুনকৈ আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে, আপোনালোকে আবেদন কৰক, যিসকলৰ 18 বছৰ হৈ গৈছে তেওঁলোকে ভোটাৰ নামত নাম অন্তৰ্ভুক্ত কৰক। আৰু যেতিয়াই আবেদন প্ৰক্ৰিয়া সম্পূৰ্ণ হৈ যাব, জানুৱাৰী মাহত কিন্তু ফাইনেল লিষ্ট প্ৰকাশ পাব, নিশ্চয় আপোনালোকক জনাই দিম, আৰু এনেকৈ কিন্তু ডাউনলোড কৰি ল'ব পাৰিব। চ' আজি এইটোৱে আছিল আপোনালোকৰ বাবে দিবলগীয়া ডাঙৰ আপডেট। আজিলৈ ইমানে, বাই বাই।